हेलो दोस्तों वेलकम बैक टू माय यूट्यूब चैनल AS08 फुटबॉल अपना लोगों को खोकलों का अन्य रा वीडियो ले स्वागत करने जाना है अरु नॉर्थ ईस्ट यूनाइटेड एफसी ए वर्तमान दूता कोई डिफेंडर साइन कोरी लोले केजी मना अगर रुमार सुलाई सिला जे हिरामन दलोग बेंगलुरु एफसी पर नॉर्थ ईस्ट यूनाइटेड कथा पटी आसले साइन कोई बो पड़े किंतु एटू कन्फार्म हो गल जे नॉर्थ ईस्ट यूनाइटेड एफसी ए हिरामन दलोग वर्तमान साइन कोरी लोले अरु हिरामन दले वर्तमान ट्रेनिंग और प्रैक्टिस कोरी आसे अरु हिरामन दले नेक्स्ट मैच बेंगलुरु लोगर जिनखन खेलबो एखन खेलाटो हिरामन दले निश्चय खेलिबो हिरामन दले नॉर्थ ईस्ट यूनाइटेड एफसी गुटे फेन्स ब्लॉगक एटा माने रिक्वेस्ट कइसे जे अरु नॉर्थ ईस्ट यूनाइटेड एफसी हातखन आठखन मान खेल आसे हे हात आठखन खेलर भितर आपनलके सकले खेल ब्लॉग साबोले आहक नॉर्थ ईस्ट यूनाइटेड एफसी एबार टॉप 6 सर থাকিবলে চেষ্টা কৰিব হাতখন হাতখন খেলা আছে কিন্তু নোৱাৰিলেও অকণমান হ'লেও আগত যাবলৈ চেষ্টা কৰিব 6 জানুৱাৰী নৰ্থ ইষ্ট ইউনাইটেড এফচি আৰু বেংগালোৰ এফচিৰ মাজত খেল আছে প্ৰথমখন খেলে নৰ্থ ইষ্ট ইউনাইটেড এফচি আৰু বেংগালোৰ এফচিৰ মাজত হৈছিল এইটো ছিজনত যিখন খেলত ৰেফাৰীৰ ৰং ডিচিজনৰ যখন নৰ্থ ইষ্ট ইউনাইটেড এফচি 1-0 হাৰিবলগীয়া হৈছিল তাৰ বদলাটো নৰ্থ ইষ্ট ইউনাইটেড এফচিয়ে লৈ ল'ব এইখন খেলত আৰু যদি আপোনালোকো পাৰে খেল চাবলৈ আহিব গুৱাহাটীতে হ'ব 6 জানুৱাৰী খেল নৰ্থ ইষ্ট ইউনাইটেড এফচিয়ে চাইন কৰা দ্বিতীয়জন খেলুৱৈ হৈছে ডিফেণ্ডাৰ এজন ভাল ডিফেণ্ডাৰ হয় যিজনৰ নাম হৈছে এলেক্স চাজি তেওঁ গোকুলাম কেৰালাৰ হৈ খেলি আছিলে তেওঁ কিমান বৰৰখন কিমান ভাল নাজানো নিশ্চয় ভালেই হ'ব চাগে আৰু যদি 6 জানুৱাৰী খেলখনত তেওঁ এলেক্স চাজিও যদি খেলে তেতিয়া পাৰফৰ্মেঞ্চ কেনেকুৱা আমি গম পাই যাম এতিয়া যদি আমি বেংগালোৰ এফচি আৰু নৰ্থ ইষ্ট ইউনাইটেড এফচিৰ পইণ্ট টেবুলত আমি যদি কম্পেয়াৰ কৰিবলৈ যাওঁ বেংগালোৰ এফচিয়ে বৰ্তমানলৈকে 12খন খেল খেলিছে নৰ্থ ইষ্ট ইউনাইটেড এফচিয়ে 12খন খেলিছে বেংগালোৰ এফচিয়ে 12খন খেলাৰ ভিতৰত 3খন খেল জিকিছে আৰু নৰ্থ ইষ্ট ইউনাইটেড এফচিয়ে 1খন জিকিছে তাৰপিছত বেংগালোৰ এফচিয়ে 1খন খেল ড্ৰ কৰিছে নৰ্থ ইষ্টে এখনো ড্ৰ কৰিব পৰা নাই নৰ্থ ইষ্টে 11খন হৈছে আৰু বেংগালোৰ এফচিয়ে 8খন হৈছে বেংগালোৰ এফচি টোটেল পইণ্ট হৈছে 10 আৰু নৰ্থ ইষ্ট ইউনাইটেড এফচি পইণ্ট হৈছে 3 আৰু যদি আমি এতিয়া গ'লটো চাওঁ বেংগালোৰ এফচিয়ে 12খন খেলৰ ভিতৰত মাত্ৰ 8 গ'ল দিছে আৰু নৰ্থ ইষ্ট ইউনাইটেড এফচিয়ে 12খন খেলৰ ভিতৰত 10 গ'ল দিছে আৰু বেংগালোৰ এফচিয়ে 12খন খেলৰ ভিতৰত 17 গ'ল খাইছে আৰু নৰ্থ ইষ্ট ইউনাইটেড এফচিয়ে 33 গ'ল খাইছে বেংগালোৰ এফচিয়ে -9 লাগি আছে আৰু নৰ্থ ইষ্ট ইউনাইটেড এফচি -23 লাগি আছে বেংগালোৰ এফচিটোৱে এটা ভাল টীম এটা ভাল ষ্ট্ৰং টীম তাত ইণ্ডিয়াৰ কেপ্টেইন সুনীল ছেট্টি আৰু ৰয় কৃষ্ণৰ কথাটো সকলোৱে জানে ৰয় কৃষ্ণ কিমান ধুনীয়া খেলুৱৈ সেই বেংগালোৰ টীমতে সেই দুইজন ভাল খেলুৱৈ থকাৰ পিছতো বেংগালোৰ এফচিৰ পাৰফৰ্মেঞ্চ ইমান ভাল নহয় নৰ্থ ইষ্ট ইউনাইটেড এফচিৰ ডিফেন্স একেবাৰে কাম নাইকিয়া হোৱাৰ বাবে ভাল নোহোৱাৰ বাবে এতিয়া ডিফেণ্ডাৰ দুজন চাইন কৰিছে সেই দুজনে কি কয় দেখা যাব যদি এতিয়ালৈকে ভিডিঅ'টো লাইক কৰা নাই তেতিয়াহ'লে ফটাফট লাইক কৰি দিয়ক আৰু চেনেলটোক ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰি দিয়ক আজিলৈ ইমানে অন্য এটা ভিডিঅ'ত লগ পাম জয় অসম বন্দে মাতৰম